নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন। বন্ধুসকল, আপোনালোকক কেইদিনমানৰ আগতে মই এটা ভিডিঅ' আপলোড কৰি দিছিলোঁ, য'ত কৈছিলোঁ আপুনি মিছ'ৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি আপোনাৰ ঘৰৰ পৰা বস্তু চেলিং কৰি বা আপোনাৰ দোকানৰ পৰা বস্তু পঠিয়াই ডাইৰেক্ট মিছ'ত। ঠিক আছে, মিছ'ত যেন চেলাৰ একাউণ্ট খুলি পিনে কেনেকৈ আপোনালোকে টকা উপাৰ্জন কৰিব পাৰি, য'ত মই আজিৰ ভিডিঅ'টোত মই আপোনাক দেখাম সেই পাৰ্চেলবিলাক আপোনালোকে কেনেকৈ পঠিয়াব লাগে। ফাৰ্ষ্ট যেনিবা আপোনাৰ এটা অৰ্ডাৰ আহিলে, সেই অৰ্ডাৰটো আপোনালোকে পঠিয়াব কেনেকৈ আপোনালোকে পেকেজিং কৰিব লাগে, কেনেকৈ আপোনালোকে লেবেল লগাব লাগে আৰু কেনেকৈ আপোনালোকে স্কেন কৰিব লাগে, গোটেইখিনি ভিডিঅ'ত ধুনীয়াকৈ দেখাম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, প্ৰথমৰ পৰা শেষলৈকে আপুনি ভালদৰে চাই যাব। এণ্ড ভিডিঅ'টো চাই কেনেকুৱা পাইছোঁ প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু গোটেই প্ৰচেছটো মই আপোনাক যিদৰে শিকাম চেম প্ৰচেছত আপোনালোকে কৰিব লাগিব। যেতিয়া নেকি আপোনাৰ এটা ফাৰ্ষ্ট অৰ্ডাৰ আহিব আৰু অৰ্ডাৰটো অহাৰ লগে লগে আপোনালোকে সেই অৰ্ডাৰটো যেতিয়া পঠিয়াব, তো পঠিয়াবৰ সময়ত আপোনালোকে কি কথা মন দিব লাগে আৰু কেনেকৈ আপোনালোকে আপোনাৰ পাৰ্চেলটো পেকিং কৰিব লাগে, কেনেকৈ পঠিয়াব লাগে। আপোনালোকে যদি অৰ্ডাৰ একচেপ্ট কৰিব নাজানে, মই অৰ্ডাৰ একচেপ্ট কৰা ভিডিঅ' এটা ধুনীয়াকৈ আপোনাক বনাই দেখাই দিম। আজি দেখাম আপোনালোকে বস্তুটো আপোনালোকে কেনেকৈ পেকেজিং কৰিব লাগে, কেনেকৈ স্কেন কৰিব লাগে, কেনেকৈ আপোনালোকে লেবেল লগাব লাগে, কেনেকৈ পঠিয়াব লাগে। ঠিক আছে, আৰু যিহেতু আপোনাৰ ঘৰৰ পৰা আহি পিনে ডেলিভাৰী বয়ে লৈ যাবহি, গতিকে আপুনি ঘৰতে ৰেডি কৰি থ'ব লাগিব। ঠিক আছে, গোটেইবিলাক মই আপোনাক ধুনীয়াকৈ ভিডিঅ'টো দেখাই আছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, প্ৰথমৰ পৰা শেষলৈকে আপোনাক চাই যাব। ভিডিঅ'টো চাই কেনেকুৱা পাইছে প্লিজ কমেণ্টত জনাবই নাপাহৰিব। ঠিক আছে, লগতে আপোনালোকে যদি নাজানে কেনেকৈ ইয়াত প্ৰডাক্ট আপলোড কৰিব লাগে, কেনেকৈ ইয়াত আপোনালোকে অৰ্ডাৰ একচেপ্ট কৰিব লাগে, গোটেইবিলাক যদি আপুনি নাজানে তেতিয়াহ'লে কমেণ্ট কৰক, মই সেইখিনি আপোনালোকক এই নতুন এটা ভিডিঅ' বনাই শিকাই দিম। ঠিক আছে, তেন্তে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে যেতিয়া মিছ'ত ফাৰ্ষ্ট অফ অল আপোনালোকে পাৰ্চেল এটা পঠিয়াবৰ কাৰণে প্ৰথমত আপোনালোকে যিহেতু লেবেলটো লাগিব, তো আপোনালোকে নিশ্চয় লেবেলটো দেখিছে। তো লেবেলটো আপোনালোকে ডাউনলোড কৰিব কেনেকৈ আৰু ক'ত আপোনালোকে চাব। ঠিক আছে, আপোনালোকে ক্ৰম ব্ৰাউজাৰ যাব আৰু supply.com-টো আপোনালোকে অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত ইয়াত চাওক, আপোনালোকে দেখিব পাৰে ইয়াত যিহেতু মোৰ অৰ্ডাৰ আছিলে, অৰ্ডাৰটো মই যিহেতু একচেপ্ট কৰিছোঁ, এবাৰ মই আকৌ ৰিফ্ৰেছ মাৰিছোঁ। ৰিফ্ৰেছ মাৰি আপোনালোকে ধুনীয়াকৈ দেখাই দিছোঁ। এইটো চাওক, ৰিফ্ৰেছ কৰি দিছোঁ। একদম ইজি প্ৰচেছত চাই ল'ব আপোনালোকে, মই কেনেকৈ দেখাইছোঁ। অ'কে, এইটো যিহেতু মোৰ ইয়াত পেণ্ডিঙত এটা অৰ্ডাৰ এটা আছিলে, অৰ্ডাৰটো মই একচেপ্ট কৰিলোঁ। একচেপ্ট কৰাৰ পিছত ইয়াত আপোনাৰ ৰেডি টু শ্বিফ্টলৈ আহি যায়। ঠিক আছে, য'ত লিখিছে ৰেডি টু শ্বিফ্টত মই ক্লিক কৰিলোঁ। ৰেডি টু শ্বিফ্টত ক্লিক কৰি দিয়াৰ লগে লগে আৰু এই পাৰ্চেলটো মোৰ যিহেতু এতিয়া অৰ্ডাৰ আহি আছে, মানে বুকিং হৈ আছে। ঠিক আছে, তেতিয়া এতিয়া মই অৰ্ডাৰ মানে পঠিয়াব লাগে। তো ইয়াত আপোনালোকৰ লেবেল ডাউনলোড কৰিবলৈ অপশ্যন আহিব। ঠিক আছে, ইয়াত আপোনালোকে এইটো এনেকৈ লেবেল ডাউনলোড কৰিব, মই অলৰেডি ডাউনলোড কৰিলোঁ। ইয়াত আপোনাক নট ডাউনলোড দেখাব যদি ফাৰ্ষ্ট টাইম কৰে, তো আপোনালোকে ডাউনলোড ক্লিক কৰি আপোনাৰ লেবেলটো ডাউনলোড কৰি ল'ব। আৰু লেবেলটো ডাউনলোড কৰি লোৱাৰ পাছত আপোনালোকে কেনেকৈ পেকেজিং কৰিব লাগে সেই প্ৰচেছটো মই আপোনাক এতিয়া ধুনীয়াকৈ দেখাই। আপোনালোকে যেতিয়া নেকি অৰ্ডাৰটো একচেপ্ট কৰিব, একচেপ্ট কৰাৰ পিছত আপোনালোকে এই লেবেলখন ডাউনলোড কৰিব লাগিব। আৰু ডাউনলোড কৰাৰ চিষ্টেমটো ক'ত আছিলে মই নিশ্চয় আপোনাক দেখাই দিছোঁ, আপোনালোকে মোবাইলৰ স্ক্ৰীণত চাইছে। আৰু এইখন আছে চাওক লেবেলখন। ঠিক আছে, তো এইখন এতিয়া মই এই পেকেটটো যিটো দেখিছে, এই পেকেটটো এতিয়া মই ইয়াত ভৰাম লগতে, আৰু এইযোৰ হৈছে পাৰ্চেলটো। ঠিক আছে, আৰু এই কাপোৰযোৰ মই এতিয়া দি পিনে পঠিয়াম। তো আপোনালোকে চাই থাকক কেনেকৈ আপোনালোকে পেকিং কৰিব লাগে, মই আপোনাক দেখাই আছোঁ। প্ৰথমত মই কি কৰিম, এই পেপাৰখন যিহেতু ইয়াত মই এইটো ভৰাই ল'ম। অ'কে, এইটো আপোনালোকে চাওক, ইয়াত যিটো আছে এইখিনি আপোনাৰ য'ত বিল অফ ছাপ্লায়াৰ এইখিনি যিটো আছে ইনভইচ আছে, এইখিনি আপুনি এনেকৈ ফল্ড কৰি দিব। অ'কে, এনেকৈ ফল্ড কৰি দিব। ফল্ড কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত দুটা পেকেট আছে, তো এটা ইয়াত মই কি কৰিম, এইটো ইয়াত ভৰাই দিম এনেকৈ। ঠিক আছে, এইটো চাওক, এইটো মই ভৰাই দিলোঁ। এইটো চাওক, এইটো ভৰাই দিলোঁ ইয়াত মই এনেকৈ ভৰাই, তাৰপিছত ইয়াত এতিয়া মই এইটো এনেকৈ আঠাটো মই লগাই দিম। এইটো এৰুৱাই দিব, এইটো ধুনীয়াকৈ ইয়াতে ধুনীয়াকৈ কৰিব। অ'কে, বাছ এইটো আঠাটো লগাই দিলোঁ আৰু এইটো ইয়াত হৈ গ'ল। ঠিক আছে, এতিয়া এইটো এটা আপোনালোকে দেখিছে, এই যিহেতু এই পেকেটটোত এতিয়া আমি কাপোৰযোৰ ভৰাম। কেনেকৈ ভৰাম, প্ৰথমে মই কাপোৰযোৰ ইয়াৰ পৰা উলিয়াই লওঁ। এনেকৈ উলিয়াই লৈছোঁ। উলিয়াই লোৱাৰ পিছত ইয়াত যিহেতু দুটা আছে, এটা এনেকৈ মই ধুনীয়াকৈ এইটো ফল্ড কৰি ল'ম। ঠিক আছে, এনেকৈ আপোনালোকে ফল্ড কৰি ল'ব যাতে কাপোৰযোৰ বেয়া নহয়। অ'কে, এইটো ফল্ড কৰি লৈছোঁ। এইটো এনেকৈ মই ফল্ড কৰি ল'ম। এনেকৈ ফল্ড কৰি ল'ব আপোনালোকে, এনেকৈ ফল্ড কৰি পিনে এনেকৈ এইটো কৰি ল'ব। ঠিক আছে, এইটো চাওক, এইটো সমানকৈ কৰি পিনে এইটো এনেকৈ কৰি দিছোঁ। অ'কে, এইটো হৈ গ'ল এটা। নেক্সট মই আৰু এপিছো মই এনেকৈ ফল্ড কৰি ল'ম। এইটো চাওক, ধুনীয়াকৈ আপোনাক মই দেখাই আছোঁ। চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ খুব এটা ইম্পৰ্টেণ্ট টপিক হয় এইটো। যিসকলে নেকি নতুনকৈ বিজনেছ আৰম্ভ কৰিম বুলি লৈছে, সেইসকলে এইটো ভিডিঅ'টো একদম ধুনীয়াকৈ চাব লাগে। ঠিক আছে, এইটো এনেকৈ দিলোঁ, দি পিনে এইটো মই এনেকৈ ফল্ড কৰি দিলোঁ। এতিয়া
ফল্ড কৰি পিনে এইটো এনেকৈ ফল্ড কৰি দিলোঁ যিহেতু মোৰ পেকেটটো 10/12 সাইজৰ হয় গতিকে ইমান ডাঙৰকৈ নাযায় ওকে তেনেকৈ দুটাটো কৰিলোঁ কৰি পেনাই এতিয়া এইটো ইয়াত মই এনেকৈ ভৰাই দিলোঁ ঠিক আছে এনেকৈ এইটো চাওক ভৰাই দিলোঁ এই পেকেটটো আৰু এইটো হৈছে মিছৰ ব্ৰেণ্ডেড পেকেট হয় দেখিছে আপোনাৰ নিশ্চয় এইটো মিছৰ ব্ৰেণ্ডেড পেকেট হয় ওকে এইটো মিছৰ ব্ৰেণ্ড পেকেট হয় ইয়াত আপোনালোকে কোনো ধৰি লওক নন ব্ৰেণ্ডৰ পেকেট আপোনালোকে পঠিয়াব নোৱাৰে এইটো আছে পেকেটটো এইটো চাওক এনেকৈ ভৰাইলোঁ ট্ৰান্সপেৰেণ্ট হয় এতিয়া এইটো মই পেক কৰিম পেক কৰিবলৈ আপোনালোকে এইটো যিটো এইটো দেখিছে এইটো এৰুৱাব লাগিব এই পলিথিন চিটা ওকে এই পলিথিন চিটা আপোনালোকে এৰুৱাব লাগিব এৰুৱাই পিনে আপোনালোকে এইটো এনেকৈ কি কৰিব লাগিব এইটো এনেকৈ দি আপোনালোকে ফল্ড কৰিব লাগিব এনেকৈ ফল্ড কৰি দি এনেকৈ লগাই দিব লাগিব ঠিক আছে মই দেখাই আছোঁ আপোনাক ধুনীয়াকৈ চাই থাকক তেতিয়া মই ইয়াৰ পৰা এৰুৱাই দিম এইটো এৰুৱাই দিলোঁ তাৰপিছত এৰুৱাই গ'ল আৰু ইয়াত যিহেতু আঠা দি থোৱা আছে আঠাটো এতিয়া এইটো মই এইটো এতিয়া মই ইয়াত এনেকৈ লগাই দিম এইটো চাওক লগাই দিম ওকে এইটো পেকেট আপোনাৰ ৰেডি হৈ গ'ল ঠিক আছে এতিয়া এইটো স্কেন কৰিব লাগিব এইটো চাওক এইটো পেকেট ৰেডি হৈ গ'ল এইটো পেকেট ৰেডি হৈ গ'ল দেখিছে এইটো চাওক এনেকৈ আপোনালোকে চাব পাৰে এইটো ৰেডি হৈ গ'ল এতিয়া ইয়াত যিটো অৰ্ডাৰ আইডি নাম্বাৰ আছে লগত এইটো যিটো পেকেটৰ QR আছে এইকেইটা মই স্কেন কৰিব লাগিব ঠিক আছে স্কেন কেনেকৈ কৰিব লাগে সেইটো মই আপোনাক ধুনীয়াকৈ দেখাই দিছোঁ চাই থাকক স্কেন কৰিব হ'লে আপোনাক কি কৰিব লাগিব একদম চিম্পল প্ৰচেছ হয় মই ধুনীয়াকৈ দেখাই আছোঁ ওকে অৰ্ডাৰ কৰিব হ'লে আপোনালোকে মোবাইলৰ আপোনাৰ যিটো মিছো এপছ আছে মিছো এপছটো আপোনালোকে অ'পেন কৰি ল'ব ঠিক আছে চাওক এতিয়া মোৰ মোবাইলটো মই আপোনাক দেখাই আছোঁ চাই থাকক এইটো হৈছে মোৰ মোবাইলটো ওকে এতিয়া ইয়াত এতিয়া মই মিছো এপছটো মই অ'পেন কৰি ল'ম মিছো এপছটো এইটো হৈছে মোৰ মিছো এপছটো আৰু এই মিছো এপছটো এতিয়া মই যেতিয়া অ'পেন কৰি ল'ম অ'পেন কৰি লোৱাৰ পিছত ইয়াত আপোনাৰ ছাপ্লায়াৰ হ'বলৈ যাব লাগিব ওকে এইটো মিছো এপছটো মোৰ অ'পেন হ'ল অ'পেন হৈ যোৱাৰ পিছত মই এইটো মোৰ একাউণ্টত গ'লোঁ একাউণ্টত গৈ পিনে এইটো যেতিয়া আপোনাৰ প্ৰচিড দেখাব আপোনাৰ এই প্ৰচিডত যাব যিহেতু আপোনাৰ চেলাৰ আইডি থাকিব এইটো হৈছে আমাৰ ছাপ্লায়াৰ হ'ব ঠিক আছে এতিয়া ইয়াৰ পৰা এতিয়া মই কি কৰিব লাগিব এইটো স্কেন কৰিব লাগিব স্কেন কৰিব কেনেকৈ সেইটো মই দেখাই আছোঁ ধুনীয়াকৈ চাই থাকক স্কেন কৰিবলৈ হ'লে ইয়াত চব লিখা আছে স্কেন নাও দেখিছে তো স্কেন নাওত আপুনি ক্লিক কৰি দিব স্কেন নাও যেতিয়া আপুনি ক্লিক কৰিব স্কেন নাওত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ অকণমান লোড ল'ব তো লোড লোৱাৰ পিছত মই স্কেন কৰিব লাগিব যিহেতু মই এবাৰ বেক কৰি দিছোঁ অৰ্ডাৰ কৰিবলৈ দেখাইছে এইটো স্কেন নাও ওকে এইটো স্কেন নাও তাৰপিছত এনেকৈ অকণমান লোড ল'ব এইটো লোড ল'ব চাওক এতিয়া যিহেতু মোৰ ডেস্কটপ চাইড হৈ আছে ইয়াত আপোনালোকে নৰ্মেলি আপোনাৰ নাম্বাৰকেইটা টাইপো কৰিব পাৰিব যিহেতু মই টাইপ নম্বৰ ডাইৰেক্ট স্কেন কৰিম যদি লেপটপত হয় তেতিয়া আপোনাক টাইপ কৰিবলৈ ডেস্কটপ চাইডটো মই এইটো খুলি ল'ম তেতিয়া স্কেন কৰিবলৈ আহিব তো এনেকৈ আপোনালোকে স্কেন কৰোঁতে মোবাইলৰ পৰা স্কেন কৰোঁতে ডেস্কটপ চাইডটো খুলি ল'ব ডেস্কটপ ইয়াত লিখা আছে চাওক অ'কে গট ইট ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত এইটো ইয়াত চাওক মই আপোনাক ধুনীয়াকৈ দেখাই দিম এইটো মই স্কেন কৰি দিলোঁ এইটো চাওক ৰাইট চেঞ্জ কৰি গ'ল তাৰপৰা নেক্সট এতিয়া মই পেকেটটো স্কেন কৰিছোঁ এইটো চাওক হৈ গ'ল অ'কে এতিয়া মই এইটো কাট কৰি দিম য়েছ তো এনেকৈ আপোনাৰ নিজৰ ঘৰৰ পৰা আপোনালোকে মিছোত আপোনাৰ পাৰ্চেল পঠিয়াব পাৰিব ইজি প্ৰচেছত মই আপোনাক ধুনীয়াকৈ দেখাই দিলোঁ এইটো পাৰ্চেল মোৰ ৰেডি হৈ গ'ল এইটো পাৰ্চেল এতিয়া ডেলিভাৰী হৈ আহিব তাৰপিছত লৈ যাব ঠিক আছে এনেকৈ আপোনালোকে আমি মিছোত পেকিং কৰি বস্তু পঠাম তো বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিলে আশা কৰোঁ ভিডিঅ' চাই ভাল পাইছে চ' এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব যেতিয়া নেকি এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ'টো চব আপোনালোকে চাবলৈ হ'ব ঠিক আছে তেন্তে আপোনালোকে ইমানে পুনৰ নতুন ভিডিঅ' এটা পাম বাই